নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ভৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। আসাম ৰাইফলছৰ ফালৰ পৰা 131টাকৈ নতুন পদ মুকলি হৈছে। তো এইবিলাক পদৰ কাৰণে অনলাইন কিদৰে কৰিব লাগিব বা শিক্ষাগত অৰ্হতা কি লাগিব, সকলোখিনি আমি ভিডিঅ'টোত আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আসাম ৰাইফলছৰ ফালৰ পৰা 131টা ৰাইফল মেন তথা ৰাইফল ওমেনৰ পদ মুকলি হৈছে, অৰ্থাৎ ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব আৰু এইবিলাক পদৰ কাৰণে অনলাইন আবেদন লোৱা হ'ব। তো ইয়াতে 26 জুন 2021ৰ পৰা 26 জুলাই 2021লৈকে আপোনালোকে আসাম ৰাইফলছ .gov.in এই ৱেবছাইটটোত গৈ অনলাইন এপ্লাই কৰিব পাৰিব। আৰু অনলাইন এপ্লাই কৰিবলৈকে ইয়াতে যি শিক্ষাগত অৰ্হতা বা অন্যান্য ক্ৰাইটেৰিয়াৰ প্ৰয়োজন হ'ব, এই সকলোবিলাক ফুল এডভাৰ্টাইজমেণ্টতহে প্ৰকাশ পাব। অৰ্থাৎ 26 জুন 2021ত ইয়াৰ ফুল এডভাৰ্টাইজমেণ্ট আহিব আৰু তাতে সকলোবিলাক তথ্য উল্লেখ থাকিব। তো ইয়াতে বিশেষকৈ যদি আমি চাবলৈকে যাওঁ, এই পদকেইটা স্পৰ্টছ পাৰ্চনৰ কাৰণেহে বিশেষকৈ সংৰক্ষিত। যদি আপোনালোকে কিবা স্পৰ্টছৰ লগত জড়িত হৈ আছে, বিশেষকৈ চাৰ্টিফিকেট আছে ষ্টেট লেভেলৰ বা নেশ্যনেল লেভেলৰ, তেনেহ'লে আপোনালোকে এই পদৰ কাৰণে এপ্লাই কৰিবলৈকে যোগ্য হ'ব। তো এতিয়া জাষ্ট শ্বৰ্ট এডভাৰ্টাইজমেণ্ট এটা মুকলি হৈছে আৰু এই পদকেইটাৰ কাৰণে যদি আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া স্পৰ্টছ পাৰ্চনৰ ভিতৰত থাকে, তেনেহ'লে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট বা মেডিকেল টেষ্ট এইবিলাক দিব লাগিব। তো ভিডিঅ'টোত জনাবলগীয়া তথ্য এইখিনিয়ে আছিলে। তো যিখিনি অফিচিয়েল এডভাৰ্টাইজমেণ্টত শ্বৰ্ট নটিফিকেশ্যনত প্ৰকাশ পাইছে সেইখিনি মই আপোনালোকৰ বাবে ক'লোঁ। আৰু আগন্তুক SSC GD বা SSC অন্যান্য এক্সামৰ কাৰণে PDF কিতাপ আপোনালোকে কিনি ল'ব পাৰে আমাৰ পৰা। এইখন 10,000 প্ৰশ্ন উত্তৰ পাব। SSC GD CHSL MTS সকলো এক্সামৰ কাৰণে এইখন হেল্পফুল হ'ব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।